নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকক লৈ আহিছোঁ নেঘেৰিটিঙৰ শিৱদৌললৈ। আৰু এয়া চাওক মানুহ কিমান ভিৰ আপোনালোকে দেখিব পাৰিছে। এয়া হৈছে 2023 চনৰ জানুৱাৰী মাহৰ প্ৰথমটো দিন আৰু কিমান অগণন ভক্তৰ ভিৰ কৰিছে আপোনালোকে দেখিব পাৰিছে। চাওক কিমান ধুনীয়া এটা পৰিৱেশ ভাল লাগিছে। আৰু এই শিৱ মন্দিৰৰ ভিতৰত বহুতো মানুহে চাকি বন্তি জ্বলাই আছে আৰু মই তালৈ আপোনালোকক লৈ যাম, দেখুৱাম ধুনীয়াকৈ। আৰু ইয়াত ভক্তৰ ভিৰ মানে আপোনালোকে দেখিবলৈ পোৱা গৈছে, কাৰণ ইয়াত বছৰৰ প্ৰথম দিনটোত সকলোৰে এটা মনত আশা থাকে, এটা সপোন থাকে যে গোটেই বছৰটো ভালকৈ কুশলে যাওক আৰু সকলোৱে মনোবাঞ্ছা পূৰণ কৰিবলৈ ইয়াত সকলোৱে চাকি বন্তি জ্বলাইছে। খুবেই দেখিবলৈ ভাল লাগিছে চাই। আৰু আপোনালোকে যদি ভাল লাগিছে ভিডিঅ'টো আজি লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে আজি ভিডিঅ'টো চাই আপোনালোকে। বাকী আৰু বন্ধুসকল, এয়া হৈছে নেঘেৰিটিং শিৱদৌলৰ পাছফালে থকা ঠাইখিনি। এক সুন্দৰ পৰিৱেশ আৰু ইয়াতো বহুতো ভিৰ, পাছফালে গোটেই ভিৰে ভিৰ, মানুহ পৰা একদম ধুনীয়াকৈ ফটো চটো লৈছে। আৰু বন্ধুসকল, মই এতিয়া শিৱদৌলৰ পৰা ঘূৰি আহিলোঁ আৰু ঘূৰি আহি এতিয়া মই নিজে ড্ৰাইভ কৰি আহি আছোঁ। বছৰটোৰ প্ৰথম দিনটোতে মই ড্ৰাইভ কৰিছোঁ। মোৰ ভাল লগা এটা দিন আজি, খুবেই ভাল লাগিছে গাড়ী চলাই। মানে আগতে গাড়ী মানে শিকা নাছিলোঁ, দাদাৰ লগতে শিকিছিলোঁ আৰু আজি মানে দাদাৰ লগতে আহিছোঁ। দাদাই মোক শিকাই আহি আছে, তাৰপৰা একো নাই, ভাল লাগিছে আজি। আৰু ইয়াৰ মোক দাদাই ভিডিঅ' কৰি গৈ আছে, আপোনালোকে দেখুৱাই আছে, চাই থাকিব। একদম মজা পৰিৱেশ, ধৰক চাহ বাগানৰ মাজে মাজে কিবা ধুনীয়া ৰাস্তাৰ মাজে মাজে আহি আছোঁ। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে মোক এনেকৈ মৰম উৎসাহ দি যাব আৰু আপোনালোকৰ কাৰণে মই ভাল ভাল ভিডিঅ' আনিবলৈ চেষ্টা কৰি যাম। আৰু আপোনালোকৰ আশীৰ্বাদ মোৰ লগত সদায় আছে সেইটো মই ভাবোঁ। আৰু আপোনালোকক যে এই বছৰৰ দিনবোৰ যাতে সুখৰ হওক, শান্তিৰে ভৰি পূৰক, তাৰে মই কামনা কৰিলোঁ। আৰু সকলোকে মই ইংৰাজী নৱবৰ্ষৰ হিয়া ভৰা মৰম আৰু শুভেচ্ছা জনাইছোঁ আৰু আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ।